নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে খুবেই ভাল খবৰ। ইণ্ডিয়ান নেভিত আকৌ নতুনকৈ পদ মুকলি হৈছে, য'ত টোটেল পোষ্টৰ সংখ্যা 2800 পদ, অৰ্থাৎ 2800 পোষ্ট আছে, য'ত অসমৰ ল'ৰা আৰু ছোৱালী দুটাই এপ্লাই কৰিব পাৰিব। আৰু লগতে আপোনালোকে সেই ইণ্ডিয়ান নেভিৰ এই পোষ্টকেইটাৰ বাবে 1600 মিটাৰ আপোনালোকে ৰানিং কৰিব লাগিব। তো সকলোবিলাক এইটো ভিডিঅ'ত ডিটেইলছ জনাম যে আপোনালোকে কেতিয়াৰ পৰা এপ্লাই কৰিব লাগিব, লগতে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব, এইজ কিমান বয়স হ'ব, কিমান বয়সলৈকে এপ্লাই কৰিব পাৰিব, আৰু লগতে এপ্লিকেশ্যন ফিজ কিমান দিব লাগিব, সকলোবিলাক ডিটেইলছ মই এইটো ভিডিঅ'ত জনাম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব। যদিহে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এনেধৰণৰ চাকৰি ইনফৰ্মেশ্যনৰ বাবে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, ইণ্ডিয়ান নেভিত যি পোষ্ট আছে, সেই পোষ্টৰ সংখ্যা নিশ্চয় আপোনালোকে গম পালে যে 2800 অৰ্থাৎ 2800 পোষ্ট আছে, য'ত মেল আৰু ফিমেল দুটাই এপ্লাই কৰিব পাৰিব, ল'ৰা আৰু ছোৱালীয়ে। আৰু লগতে এই 2800 পোষ্টৰ ভিতৰত মেলৰ বাবে বেলেগ পোষ্টৰ সংখ্যা আছে, লগতে ফিমেলৰ বাবে বেলেগ পোষ্টৰ সংখ্যা আছে। তো মেলৰ বাবে 2800 ভিতৰত 2300 অৰ্থাৎ 2300 আছে মেলৰ বাবে পোষ্টৰ সংখ্যা, লগতে ফিমেলৰ বাবে আছে 500 পোষ্ট। আৰু যদি চাওঁ ইয়াত এইজ ক্ষেত্ৰত, এইজ লিমিটৰ ক্ষেত্ৰত, তো কিমান বয়স বা কিমান বয়সলৈকে এপ্লাই কৰিব পাৰিব চাব পাৰে আপোনালোকে। ইয়াত আপোনালোকৰ জন্মগ্ৰহণ হ'ব লাগিব 1 নৱেম্বৰ 1999 পৰা 30 এপ্ৰিল 2005 ভিতৰত, অৰ্থাৎ আপোনালোকে চাব পাৰে 1999 পৰা 30 এপ্ৰিল 2005 ভিতৰত জন্মগ্ৰহণ কৰিব লাগিব, তেতিয়াহে আপোনালোকে এই ইণ্ডিয়ান নেভি এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব। আৰু যদি চাওঁ এডুকেশ্যন কোৱালিফিকেশ্যন, তো এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ 10+2 হ'ব লাগিব, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ মেথমেটিক্স, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি, কম্পিউটাৰ ছায়েন্স এইকেইটা থাকিব লাগিব, অৰ্থাৎ আপোনালোকে ছায়েন্সৰ ষ্টুডেণ্ট হ'ব লাগিব ক্লাছ 12 পাছত, তেতিয়াহে আপোনালোকে ইণ্ডিয়ান নেভি এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব। তাৰপাছত যদি চাওঁ ফিজিকেল, তো ফিজিকেলৰ ক্ষেত্ৰত আপোনালোকৰ 1.6 কিলোমিটাৰ অৰ্থাৎ 1600 মিটাৰ আপোনালোকৰ ৰানিং হ'ব, য'ত আপোনালোকৰ 7 মিনিট থাকিব, এইটো হৈছে মেলৰ বাবে। আৰু লগতে চেষ্ট আপোনালোকৰ 77 to 82 centimeters থাকিব লাগিব। আৰু লগতে আপোনালোকৰ হাইট যদি চাওঁ, হাইটৰ ক্ষেত্ৰত যি মেলৰ বাবে 157 হাইট লাগিব মেলৰ বাবে, আৰু লগতে ফিমেলৰ বাবে 152 centimeters হ'লেই আপোনালোকে এপ্লাই কৰিব পাৰিব বা ইণ্টাৰভিউ দিব পাৰিব। আৰু লগতে আপোনালোকৰ পুছ আপ 10 বাৰ মাৰিব দিয়া হ'ব। আৰু এই ইণ্ডিয়ান নেভি এই পোষ্টকেইটাৰ বাবে প্ৰথমে আপোনালোকৰ এক্সাম হ'ব, মানে কি ৰিটেন টেষ্ট হ'ব, ৰিটেন মানে কি CBT টেষ্ট হ'ব, কম্পিউটাৰ টেষ্ট হ'ব। আৰু এই কম্পিউটাৰ টেষ্ট আপোনালোকে দিব লাগিব অনলাইন দ্বাৰা দিব লাগিব CBT টেষ্ট। আৰু লগতে আপোনালোকে যেতিয়া কোৱালিফাই কৰিব CBT টেষ্ট, তেতিয়া আপোনালোকৰ হ'ব PFT, আৰু লগতে PFT হোৱাৰ পাছত ডকুমেণ্ট ভেৰিফিকেশ্যন, মেডিকেল এক্সাম, আৰু লগতে ফাইনেল মেৰিট লিষ্ট মাৰিব। তাৰপাছত যদি চাওঁ তেতিয়াহ'লে এপ্লিকেশ্যন ফিজ, তো এপ্লিকেশ্যন ফিজ আপোনালোকে কোনো ধৰণৰ দিব নালাগে, যিকোনো কেটেগৰীয়ে এপ্লিকেশ্যন ফিজ দিব নালাগে, তো আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব। তো কেতিয়াৰ পৰা এপ্লাই কৰিব লাগিব, তো সকলোবিলাক দিয়া আছে, আপোনালোকে চাব পাৰে। 15 জুলাইটো লাষ্ট ডেট আছে, 30 জুলাই, অৰ্থাৎ 15 জুলাইৰ পৰা 30 জুলাইৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু লগতে ইয়াৰ যি এক্সাম ডেট, অৰ্থাৎ CBT টেষ্ট হ'ব মিড অক্টোবৰ, মানে কি অক্টোবৰ মাজভাগত CBT টেষ্ট হ'ব। আৰু লগতে ফাৰ্ষ্ট বেষ্ট ট্ৰেইনিং ষ্টাৰ্ট হ'ব 21 নৱেম্বৰ পৰা, ফাৰ্ষ্ট বেষ্ট ট্ৰেইনিং ষ্টাৰ্ট হ'ব। আৰু লগতে নটিফিকেশ্যন এতিয়ালৈকে ৰিলিজ কৰা নাই, 9 জুলাই তাৰিখে ইয়াৰ নটিফিকেশ্যন ৰিলিজ কৰা হ'ব, এতিয়ালৈকে কোনো ধৰণৰ নটিফিকেশ্যন ৰিলিজ কৰা নাই। তো এপ্লাই হ'ব 15 জুলাইৰ পৰা 30 জুলাইৰ ভিতৰত। তো আপোনালোকৰ বাবে এই ভিডিঅ'টো অতি ইম্পৰ্টেণ্ট আছিল, যিসকলে এলিজিবল হয় তো সেইসকলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবৰ বাবে। তো আজিৰ ইমানেই আছিল, নমস্কাৰ, জয় অসম।